Namaskar. Hello, Dr. Unusthanale, Apnalok Hokoluke, Moi Mallika, Adonizonaisu. Hello, Dr. Unusthanat, Potek Dine, Ami Swastor Loko Jorito, Equity Gurtapuna Bihoyport, Bitang Pabe Kotapatu. Adjo Amiti Gurtapuna Bihoyport Kotapatim. Bottoman Homot Homogra Bissor Logote, O Homotu. Dutoguti Bahioha Ek Jotil Rukhose, Korkotu. গটিকে এই কর্কটটুক আসলতে কি কর্কটটুকৰ চিকিৎসা কেনেকুৱা ধৰণৰ আছে কিদৰে আমি কেনেকুৱা ধৰণৰ উপায় অবলম্বন কৰি কর্কটটুক নোহোৱাকৈ আমি ৰাখিব পাৰো আটাইবোৰ কথা জানি বিতংভাৱে আলোচনা কৰিম আৰু এই বিষয়ত কথা পাতিবলৈ আজি আমাৰ ষ্টুডিঅৰ মজিয়ালে আমি আমন্ত্ৰণ জনাই আনিছো গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ৰাজ্যিক কর্কট প্ৰতিষ্ঠানৰ ৰেডিয়েশ্যন বিভাগৰ অধ্যাপক ডক্টৰ নৃপতি কুমাৰ কলিতা স্যাৰক স্যাৰ আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছো ধন্যবাদ আজি নমস্কাৰ খসাকে এটি গুরুত্বপূর্ণ বিষয় বর্তমান সময় দেখা গৈছে যে প্রত্যেক বছরে আসলে কর্কট রোগীর সংখ্যা সমগ্র ভারতের লগতে অসমতো দ্রুতগতিত বাড়ি অহা দেখা গৈছে গতিকে আমি বহুত কথা আসলে আজি আপনার লগত পাতিবলগি আছে বর্তমান সময় আমার কর্কট রোগী সকলের কেনেকুয়া তা পরিবেশত তেলুক আছে কেনেকুয়া এটা মানসিক অবস্থাত আছে এইবোৰ কথা আপনার লগত মই পাতিম তো প্রথমে মই জানিব বিচাৰিছো এই কর্কট রোগ আসলে কি হয় ধন্যবাদ কর্কট রোগটো হৈছে আমাৰ শৰীৰৰ ভিতৰতে উৎপন্ন হয় একবিধ সাংঘাতিক ধৰণৰ রোগ বেমাৰ এটো উৎপন্ন হয় শৰীৰৰ যিবিলাক ভিতৰত কোষ আছে কোষ ভিতৰৰ ভিতৰত এটা জটিলতা আৰম্ভ হয় জটিলতাটো এনেকুৱা যে এটা কোষে কিমান দিন বাছি থাকিব আৰু সেই কোষটোৰ পৰা কিমান দিনত কিমানটা কোষ নতুনকৈ তৈয়াৰ হ'ব সেই বস্তুটোৰ এটা বেলেন্সিং হৈ থাকে যেনেকৈ এটা শিশুৰ পৰা ডাঙৰলৈ শৰীৰটো বাঢ়িলে ডাঙৰ হোৱাৰ পিছত আৰু নাবাঢ়ে বাকীখিনি চলি থাকে কিন্তু কর্কট রোগত কি হয় যে মরিব লগা সেলখানি মরিলে কোষখিনি মরিলে কিন্তু নতুনকৈ যেটো কোষ জন্ম হব তার সংখ্যাটো বৃহৎভাৱে সাংঘাতিকভাৱে বৃদ্ধি হয় যেনেকৈ ধৰক দশটা কোষৰ ঠাইত দশ লাখ কোষ আহিল তেতিয়া সেই কোষখিনিটো থাকিবলৈ ঠাই নাই হেঁচা ঠেলা হৈ যায় গতিকে সি এটা দম হয় কোষৰ দম যিটোক আমি মাছ বা টিউমাৰ বুলি কওঁ আৰু সেইটো কেতিয়াবা তাতে ফাটি পেলাই আলচাৰ হৈ যায় ঘাঁহ এটো কৰা হয় সেইটো কেঞ্চাৰৰে ঘাঁহ ঠিক তেনেধৰণে আপোনাৰ যদি ব্লাডত বোন মেৰত যদি যেনে যদি লিকুমিয়াৰ কথা কৈছোঁ তাত যিখিনি চেল থাকিব লাগে কোষ থাকিব লাগে যিখিনি শৰীৰত কাম কৰে মানুহজনৰ জীৱনটোত কাম কৰে শৰীৰটোত কাম কৰে তাত কি হয় কিছুমান ইমেচিয়'ৰ পৰিপক্ক নোহোৱা কোষ ইমান ধৰণে হৈ যায় যে কোষৰ নম্বৰ বহুত হয় কিন্তু মানুহজনৰ একো কাম নকৰে কোষেৰে যেনেকৈ ইটাৰে ঘৰটো তৈয়াৰ হয় এখন ৱাল ইমানটা ইটাৰে তৈয়াৰ হল ইমান কেইখন ৱাল হৈ ঘৰটো হল ঠিক তেনেকৈ কোষবিলাকক লগ লাগি ধৰক লিভাৰটো হল লিভাৰৰ কোষেৰে লাংছটো হল লাঙৰ কোষেৰে ব্ৰেইনটো তেনেকৈ হল হাত ভৰি তেনেকৈ হল গতিকে প্ৰতিটো শৰীৰৰ কম্পনেণ্টে কোষেৰে তৈয়াৰী হয় খুব ধুনীয়াকৈ কৈছে ছাৰ আশা কৰিছোঁ আমাৰ দৰ্শকে ধুনীয়াকৈ খুব বুজি পাইছে কথাখিনি ছাৰে খুব সহজকৈ কৈছে কৰ্কট ৰোগ আচলতে কি ছাৰ এতিয়া মই আপোনাৰ পৰা জানিব বিচাৰিম যে আমাৰ অসমত বিশেষকৈ আমাৰ কোনবিলাক কৰ্কট ৰোগ আমাৰ বেছিকৈ হোৱা যায় দেখা যায় সাধাৰণতে আমাৰ অসমত কৰ্কট ৰোগ ইণ্ডিয়াৰ বাকীকেইখন ষ্টেটতকৈ কিছু কিছু বেলেগ যেনেকৈ আগতে অসমত ডিঙিৰ কেঞ্চাৰ বেছি আছিলে সেইটোক পাইৰিফৰ্ম চাইনাছ বুলি কয় ডিঙিৰ ভিতৰত এতিয়া সেইটোৰ ঠাই লৈছে আমাৰ খাদ্যনলীৰ কেঞ্চাৰ আমাৰ অসমত বহুত কিন্তু বৰ্তমান দ্ৰুতগতিত খাদ্যনলীৰ কেঞ্চাৰ বাঢ়িছে মূলতঃ এইকেইটা বেমাৰ হয় মুখৰ ভিতৰত মুখৰ গহ্বৰৰ ভিতৰৰ বেমাৰ ডিঙিৰ বেমাৰ খাদ্যনলীৰ কেঞ্চাৰ আজি নতুনকৈ বাঢ়িব ধৰিছে লাংছৰ হাওঁফাওঁৰ কেঞ্চাৰ বাঢ়িব ধৰিছে গলব্লাডাৰৰ কেঞ্চাৰ বহুত দ্ৰুতগতিত বাঢ়িছে আৰু আপুনি যদি বিশ্বাস কৰে আৰ্বান কামৰূপত গলব্লাডাৰৰ কেঞ্চাৰ মানে ৱৰ্ল্ডৰ ভিতৰত এটা ৰেকৰ্ড ইমান বেছি হৈছে এইটো ডাটা হৈ গৈছে ঠিক তেনেকৈ আপোনাৰ তিৰোতা মানুহৰ ব্ৰেষ্ট কেঞ্চাৰে এনেকুৱা এটা ৰূপ লৈছে যে তিৰোতাৰ আটাইতকৈ বেছি কেঞ্চাৰ হৈছে ব্ৰেষ্টৰ আৰু দুই নম্বৰ হৈছে তিৰোতা মানুহৰ বেমাৰ হৈছে জৰায়ু আগতে জৰায়ুৰ কেঞ্চাৰ বেছি আছিলে কিন্তু এতিয়া জৰায়ুক তল পেলাই পেলাই ব্ৰেষ্টৰ কেঞ্চাৰ বাঢ়িব ধৰিছে এইকেইটা অৰ্গেনতে অসমত
কর্কট রোগ বেশি হব ধরেছে আমি বহুত কিনে কথা আপনার পর জানিবলগী আছে স্যার জিবিলাক আপনি ক্যান্সার কথা কলে কি হয় এবিলাক আমি নহুয়াকে কেনে কথা সাবধানতা আমি অবলম্বন করিলে ইয়ার পর আমি বাসি দেখিব আমি এবিলাক কথা আমি পাতিম কিন্তু প্রথমে মই আপনার পর জানিব বিচাৰিম যেহেতু বর্তমান পরিস্থিতি কি আপনা খুদিব বিচাৰিছো যেহেতু এটা কোভিড সারিউ ফলে এটা কোভিডৰ পৰিবেশ এটা হৈ আছে আৰু আমি কোৱা শুনো যে কর্কট রোগী সকলৰ কাৰণে কর্কট রোগী বুলি নহয় যি সকল তেনেকুৱা অকমান কঠিন রোগ আছে জটিল রোগ আছে এই কর্কট রোগী সকলৰ কাৰণে কোভিডটো অকমান ৰিক্সি হয় আসলে অকমান গতিকে মই আপোনাৰ পৰা জানিব বিচাৰিম যে এইটো সময়ত এই আপোনালোকে কেনেকৈ মেনেজ কৰিছে যিখিনি আমাৰ কৰ্কট ৰোগী আছে এইফালে কোভিডৰ পৰিবেশ এইফালে কৰ্কট ৰোগী চিকিৎসাৰ কথা আহি পৰিছে এই পৰিবেশটো আপোনালোকে কেনেকৈ মিলাই নিছে কোভিডটো এটা সাংঘাতিক ধৰণৰ এটা বেমাৰ আহিছে নতুন বেমাৰ মাৰ্চত যেতিয়া আপোনাৰ কোভিড আহিলে লকডাউন আৰম্ভ হ'ল তেতিয়া আমি চিকিৎসকবিলাকে দমজাত পৰি গ'লো কাৰণ কোভিড যিকোনো মানুহৰ হ'ব পাৰে তেতিয়া বৰ ভয়াবহভাৱে মানুহ মৰিব ধৰিলে পৃথিৱীৰ বেলেগ ঠাইত গতিকে কৰ্কট ৰোগীৰ যেতিয়া কোভিড হয় তেতিয়া হয় কি কৰ্কট ৰোগীজন প্ৰথম কথা হ'ল হস্পিটেলখনত আহিব লাগিল আহিবৰ কাৰণে আপোনাৰ বাছ নাই টেক্সি ভাড়া বহুত বেছি লগত মানুহ বেছি আহিব নোৱাৰে ৰাস্তাত ধৰে তাৰপিছত মাস্ক পিন্ধা অভ্যাস কৰা নাই গতিকে হস্পিটেলবিলাকত কি হ'ল পেচেণ্টৰ আগমনটো বহুত ধৰণে কমিব ধৰিলে ঠিক তেনেকৈ চিকিৎসা কৰিবৰ সময়তো মই ধৰক ৰেডিয়েশ্যন বিভাগৰ মই পেচেণ্টক হাতেৰে চুব লাগে কিন্তু তেওঁৰ যদি কোভিড পজিটিভ আছে মোৰো এটা ইতস্ততভাৱে আহি যায় গতিকে এইবিলাক চিন্তাই কি হৈছে চিকিৎসাটো লেহেমীয়া কৰিছে পেচেণ্টে দুটা ভয়ত মৰিলে এটা হ'ল কৰ্কটৰ ভয় এটা হ'ল কোভিডৰ ভয় ভাগ্য ভাল যে চৰকাৰে বৰ্তমান যিখিনি ব্যৱস্থা লৈছে মানুহৰ কোভিডৰ ভয়টো লাহিলে কমিছে সাৱধান হ'ব জানিছে যেনেকৈ মাস্ক পিন্ধা তাৰপিছত ছ'চিয়েল ডিষ্টেঞ্চিং মানুহে বুজা হৈ গ'ল সাধাৰণ মানুহে বুজা হৈ গ'ল হস্পিটেলবিলাক ডক্টৰ এলাৰ্ট হ'ল ইভেন আমাৰ হস্পিটেলখনত আমি গেটতে আমি স্ক্ৰিনিং কৰোঁ কাৰোবাৰ যদি টেম্পাৰেচাৰ বাঢ়িছে লগে লগ তেওঁৰ কোভিড টেষ্ট কৰোঁ আৰু ভাগ্য ভালকে আমাৰ হস্পিটেলত নতুনকৈ কোভিড টেষ্ট কৰিবৰ কাৰণে মেচিন আহি দিছে চৰকাৰে আমাক দিছে মানে এইটো লগে লগে যিটো মানে ৰিপৰ্টটো লগে লগে পোৱা যায় ৰিপৰ্টটো আমাৰ আজি যদি এটা সফট টেষ্ট কোভিডৰ কৰা হয় অহাকালি ৰিপৰ্টটো ওলায় আগতে হৈছে কি তেতিয়ালৈকে কি আপোনালোকে ট্ৰিটমেণ্ট নকৰাকৈ ৰাখে তেখেতৰ নিগেটিভ নহ'লে আমি পেচেণ্টৰ চিকিৎসা আৰম্ভ কৰিব নোৱাৰোঁ একো ইনভেষ্টিগেশ্যন কৰিব নোৱাৰে ধৰক এটা টিউব দিব লাগিল ডিঙিত ফুটা কৰি তেওঁৰ উশাহ ল'ব দিব লাগিল পেটত ফুটা কৰি খুৱাব লাগিল এইবিলাক কৰিব নোৱাৰা হৈ যায় একচেপ্ট ইমাৰ্জেঞ্চি একদম ইমাৰ্জেঞ্চি যে ডিঙিত এটা ফুটা নকৰিলে এক ঘণ্টা দুঘণ্টাৰ ভিতৰত মানুহজন মৰিব তেতিয়া সেই মানুহজনক আমি কোভিড পজিটিভ বুলি ভাবি কোভিড টেষ্টৰ ৰিজাল্ট নোহোৱাকৈ নহালৈকে আমি পজিটিভ বুলি ধৰি লৈ আমি ব্যৱস্থা কেনেকৈ কৰোঁ যাতে ইনকেছ পজিটিভ আহে তেওঁৰ দ্বাৰা সংক্ৰমণটো আমাৰ ফালে নাহে গতিকে তেনেকৈ আমাৰ হস্পিটেল ব্যৱস্থা কৰা হৈছে সাধাৰণতে আমি কোভিড পজিটিভ পেচেণ্টবিলাক আমাৰ ওচৰৰে জি এম চি হস্পিটেললৈ পঠাই দিওঁ তাত তেওঁলোকৰ চিকিৎসাৰ ব্যৱস্থা আছে ৰখাৰ ব্যৱস্থা আছে সেইখিনি তেওঁলোকে কৰে মানে কোভিডৰ লগতে কেঞ্চাৰ কৰ্কট ৰোগৰো তাত একেলগে চিকিৎসা কৰা হয় তাৰ যিখিনি কৰ্কটৰ কাৰণে চিকিৎসা লাগিব সেইখিনিৰ কাৰণে আমাৰ হস্পিটেলৰ পৰা কৰ্কট বিশেষজ্ঞ যাব ধৰক এটা কোভিড ৱাৰ্ডত পাঁচটা পেচেণ্ট আছে তাৰে দুজনৰ কৰ্কট আছে তেওঁৰ চিমটমখিনি কৰ্কট ৰিলেটেড কৰ্কট সম্পৰ্কীয় গতিকে আমাৰ ডাক্তৰ তাত গৈ পেলাই যিবিলাক পিন্ধি পেলাই পি পি পিন্ধি পেলাই সেই কৰ্কটৰ ভাগখিনিৰ চিকিৎসাখিনি আমাৰ মানুহে কৰে কাৰণ সাধাৰণ বেলেগ ডক্টৰে কৰ্কটৰ চিকিৎসাখিনি নাজানিব আমি বৰ্তমান তেনেকৈ মেনেজ কৰি আছো আৰু ছাৰ দেখা যায় যে এতিয়া ধৰক এইখিনি সময়ত অকণমান কৰ্কট ৰোগীসকলৰ কাৰণে অকণমান দিগদাৰী হৈছে যে ধৰক এইটো মাহত কাৰোবাক কেমো ল'ব দিছিলে বা কাৰোবাৰ ৰেডিয়েশ্যনৰ ডেট দিয়া আছে কিন্তু কোনোবা হয়তো শিৱসাগৰত থাকে বা গোলাঘাটত থাকে ইমান দূৰৰ পৰা ধৰক গুৱাহাটী চিকিৎসা মহাবিদ্যালয় অহাৰ যি যাতায়াতৰ ব্যৱস্থা আগত যেনেকৈ আছিলে তেনেকৈ ধৰক এতিয়া তেনেকৈ নাই গতিকে অকণমান তেওঁলোকৰ অসুবিধা আছে তেওঁলোকৰ কাৰণে কেনেকুৱা ধৰণৰ ব্যৱস্থা চৰকাৰে লৈছে যে সময়মতে তেওঁলোকে কেমো বা যি ৰেডিয়েশ্যন ল'ব লাগে তেওঁলোকে ল'ব পাৰিব আপুনি যদি ট্ৰেন্সপৰ্টেশ্যনৰ কথা কয় তেতিয়াহ'লে ট্ৰেন্সপৰ্টেশ্যনৰ ব্যৱস্থাটো চৰকাৰে কৰিব পৰা নাই কাৰণ এখন বাছত 40-45 জন মানুহ আহে আৰু এখন যদি টেক্সিত আহে তাত পিছত দুজন আগত দুজন মানুহ বহে তাত ডিষ্টেঞ্চ মেইনটেইন নহয় গতিকে ট্ৰেন্সপৰ্টেশ্যনত পেচেণ্টৰ বা পেচেণ্টৰ লগত অহা মানুহৰ যথেষ্ট অসুবিধা আছে কিন্তু যদি পেচেণ্ট আহি পালে আহি পোৱাৰ লগে লগে কোভিড টেষ্ট কৰি বাকী তেওঁৰ যিখিনি দৰকাৰী চিকিৎসা সেইখিনি আমি কৰিব পাৰিছোঁ প্ৰভাইডেড তেওঁৰ কোভিড নিগেটিভ আছে আৰু সেইখিনি কৰোঁতে যেতিয়া ধৰক কেমোথেৰাপি দিব লাগে পেচেণ্টৰ কোভিড পজিটিভ আছে 3-4 দিন দেৰি হৈ যায় এটা চাইকেল ধৰক 3 সপ্তাহৰ মূৰে মূৰে বা 1 সপ্তাহৰ মূৰে মূৰে ৰিপিট কৰা হয় সেই চাইকেলটো কেতিয়াবা 2-3 দিন পলম হয় এটা 6টা চাইকেলৰ কেমোথেৰাপি কৰ্চত মাজৰ 2-3 দিন দেৰি হ'লে
রোগীজনের রোগের একো অসুবিধা এখানে চিকিৎসা হয়ে আছে বর্তমান সেই চিকিৎসা আপনি কে যে দুই তিনদিন দেরি হলে একো নয় কিন্তু ধর কিছু একবারে গাঁওয়ার ভিতর কিছু পেসেন্ট আছে দুখিয়া পেসেন্ট আছে যে আবার নাই বা খুব দূরত গুহী চিকিৎসা মহাবিদ্যালয় আহে কিন্তু এটা আবার নাই যদি এমাহ বা দুমাহ যদি কেমোলা দেরি হয় কারণে তো নিশ্চয় অসুবিধা হব গতি কি ওসরের ক্যান্সার হসপিটাল যাবলে কেন ব্যবস্থা করব এটা আর্থিক দিকটো আপনি প্রথমে কলে বর্তমান অটল অমৃত অভিযান যেটো সেন্ট্রেল গভর্নমেন্টের ট্রিপল এ সেই অভিযানের আন্ডারত বিপিএলর তলত থাকা মানুষে প্রত্যেকজন পেসেন্টে বছরের 2 লাখ টাকার একটা সহায় পায় ধরক তেখেতর নামত 2 লাখ টাকা ইনস্যুর করা আছে আমার হসপিটালত 1,80,000 টাকা খরচ হল তেও খরচ দিব নালাগে তেওর 20,000 টাকা ব্যালেন্স হয়ে গেল কেনেকে পি এম জে ও আর আসনির তলতো 5 লাখ টাকার একটা হেরি থাকে আসনি আছে গতি পেসেন্টর আর্থিক দিকের পরে এক অসুবিধা নয় প্রভেদে কার্ড খানি নিয়মতে প্রডিউস করে আর থকাটা এটা গাঁওয়ার পরে সদায় আহ নয় কারণ নগাঁওয়ের পেসেন্টে যান অলপতে মোক কে যে আগতে ভাড়া লাগেছিল 1,200 এটা লাগেছে 5,000 টাকা এটা 5,000 টাকা ডেইলি আহিব লাগে না ক্যান্সারের রেডিয়েশন লবর কারণে ডেইলি আহিব লাগে শনিবার দেওবার বাহিরে সপ্তাহের 5 দিন আহিব লাগে গতি যিকোনো মধ্যবিত্ত মানুষের কারণে সিমানখিনি খরচ করে হসপিটালত আহিব নয় গতি আমার হসপিটালের ওসরে পাজরে আগরতে আগরপরাই এনেকৈ ভাড়াত রুম পায় রুম ভাড়া লৈ পেলাই তারপর ওসরতে আহি যাতে সুবিধা হয় তেওঁলোকর হয় এখানে স্যার আমি শুনিছো মই অলপ আগতে আপনাক কৈছিলো যে কোৱা হয় যে কর্কট রোগী বা তেনেকুৱা ধৰণৰ জটিল রোগীর কারণে এই কোভিডটো অকমান বেশি ভয়ানক হয় এক্ষেত্রে আপনি কি কব এইটো ভয়ানক মানে কোমরবিড কন্ডিশন বুলি কয় শরীর আমার মানুষের কোমরবিড কন্ডিশন যে প্রেসার বেশি আছে বয়স 65-এর উপর টিউবারকুলোসিস আছে তেওঁৰ লিভাৰ বেমাৰ আছে তেওঁৰ কিডনি বেমাৰ আছে এইবিলাক কোমৰবিড চিটুৱেশ্যন কোমৰবিড কিয় চিটুৱেশ্যন কোৱা হয় তেওঁলোকৰ যিটো ইমিউনিটি বেমাৰক বাধা দিব পৰা যিটো শৰীৰৰ ভিতৰৰ যিটো শক্তি সেইটো ইমিউন চিষ্টেমটো হ্ৰাস পায় সেইটো ডিপ্ৰেছড হয় ইমিউন শক্তিটো যেতিয়া ডিপ্ৰেশ্যনত আহে তেতিয়া বেলেগ বাহিৰা বস্তুবিলাক তেওঁ এটাক কৰে গতিকে ইমিউন কম্প্ৰমাইজ বুলি কোৱা হয় ইমিউন কম্প্ৰমাইজ মানুহবিলাকৰ কৰ্কট ৰোগে তেওঁলোকক বেছিকৈ পীড়া কৰে সেইকাৰণে আমি সেইটোত বেছিকৈ সাৱধান লব লাগে হয় আমি বহুতখিনি কোভিডৰ এইটো সময়ত কৰ্কট ৰোগীসকলৰ কেনেকুৱা ধৰণে তেওঁলোকে ব্যৱস্থা ল'ব আমি জানিলোঁ আপোনাৰ পৰা বহুতখিনি আমি কৰ্কট ৰোগৰ চিকিৎসাৰ বিষয়ে আমি পাতিম বা কৰ্কট ৰোগৰ লক্ষণসমূহ কেনেকুৱা কেনেকৈ এজন মানুহে আমি ভাবিব পাৰোঁ যে মোৰ কৰ্কট ৰোগ হৈছে নেকি আমি যিমানখিনি পাৰোঁ আমি কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু প্ৰথম কথা যে বেমাৰ এটা হোৱাতকৈ বেমাৰ নোহোৱাকৈ ৰখাটোহে আচলতে ডাঙৰ কথা এতিয়া মই প্ৰথম আপোনাৰ পৰা জানিব বিচাৰিম যে কৰ্কট ৰোগ আচলতে নোহোৱাকৈ ৰাখিব পৰা কেনেকুৱা কেনেকুৱা ব্যৱস্থা আছে বা কেনেকুৱা ধৰণৰ সাৱধানতা ল'লে আমি এই কৰ্কট ৰোগৰ পৰা বহুতখিনি প্ৰতিৰোধ কৰাৰ দুটা চিষ্টেম আছে এটা হল বেমাৰটো একেবাৰে হবলৈ নিদিয়া আৰু আনটো হৈছে বেমাৰটো যদি হৈছে সোনকালে ধৰা পেলাই তেওঁক চিকিৎসা কৰা এই দুটা বস্তুক এটা গ্ৰুপত ৰখা হয় এটা আমি হব নিদিয়াৰ কথা কওঁ হব নিদিয়াৰ কথা ক'লে কি কাৰণে হয় জানিব লাগিব কি কাৰণে হয় জানিব লাগিলে আপোনাক কওঁ কিছুমান অভ্যাস লাইফষ্টাইলৰ ভিতৰত আছে আপোনাৰ চাদা খোৱা থপাত জাতীয় যিকোনো বস্তু আপনি স্মোকলেস খায় বা স্মোকিং করে খায় মানে থপাত জাতীয় যিকোনো বস্তুয়ে শরীরের কারণে ক্ষতিকারক ইমান ক্ষতিকারক যে থপাতর কারণেই কর্কট রোগ হয় আর আমার অসমত বিহারত উড়িষ্যাত ইবিলাক রাজ্যত ইউপিত থপাত খাওয়া মানুষ বহুত বেশি তেওঁলোকক আপনি বন্ধ করব নয় এনেকুৱা এটা অব্যাহত পড়ে যায় অব্যাহত কিয় পরিণত হয় কারণ থপাতর ভিতর নিকোটিন বলে একটা বস্তু আছে নিকোটিনে কি করে আপনাকে অভ্যাসটা করায় নিকোটিনে আপনাকে মানে থপাত এড়াটা বন্ধ করে আপনি এড়িবই নয় আর ক্যান্সারটো কর্কটটো কোনে করে এটা নাইট্রোসামাইড বলে একটা গ্রুপ আছে সিবিলাকে কর্কটটো করে আর নিকোটিনে আপনাকে তাত লৈ যায় গতি থপাত যদি বন্ধ করে থপাত নোখোৱা মানুষ 100 জনের ভিতর যে 2 জনের ক্যান্সার হয় থপাত খোৱা মানুষের 100 জনের ভিতর 40 জনের ক্যান্সার হবে তারমানে 20 টাইমস বেশি হয় থপাত খালে গতি প্রাইমারি প্রিভেনশন হয় প্রথমে আপনি বেমারটো হব নিদিলে ঠিক তেনেকৈ আহিল স্মোকিংৰ কথা আহিল মদৰ কথা আহিল অতিকৈ যদি সুৰাপান কৰে শৰীৰত যদি অন্য খাদ্য যদি ঠিকমতে নাখায় বেলেঞ্চ ফুড নাখায় তাৰপিছত আহিল শৰীৰৰ যদি চৰ্চা নকৰে যদি এক্সাৰচাইজ নাই তেতিয়াহ'লে মেদ বহুলতা মেদ যদি ফেট বহুত হয় তেতিয়া সেইবিলাক মানুহৰ কেঞ্চাৰ হোৱাৰ চান্স বেছি যেনেকৈ ব্ৰেষ্ট কেঞ্চাৰৰ ব্ৰেষ্ট কেঞ্চাৰবিলাক শকত
মহিলাৰ কাৰণে ব্রেস্ট ক্যান্সাৰ এটা বহুত বহুত এটা ৰিস্কি মানে মেদবহুলতা আমি এটা ক্যান্সাৰৰ আমি এটা কাৰণ বুলি ভাবিব পাৰো মেদবহুলতা এটা হ'ব পাৰে ব্রেস্ট ক্যান্সাৰত হকটো এটা বস্তু সেইকাৰণে হকট নহবৰ কাৰণে আজিকালি তো আপোনাৰ যুগৰ কথা কৈ আছে যুগৰ কথা টিভিয়ে পেপাৰে চাৰিওফালে দি আছে গতিকে মেদটো কমলেও শৰীৰত কনচাৰ্ণ নহয় ঠিক তেনেকৈ কিছুমান বেমাৰ আছে ধৰক গল ব্লাডাৰ যিটো পিত্ত বুলি কোৱা হয় পিত্ত কোষ গল ব্লাডাৰত আপোনাৰ ষ্টোন হৈছে বা কোলিচিষ্টাইটিছ হৈছে লগে লগে গুচাব লাগে নহ'লে কি হয় কোলিচিষ্টাইটিছ গল ব্লাডাৰৰ ৱাল বেৰ যিখন আছে তাত ক্ৰনিক ইৰিটেশ্যন কৰি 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 তাত কেঞ্চাৰলৈ ৰূপান্তৰ কৰে চাধা মুখত লয় ওঠৰ পিছফালে চাধাটো সোমোৱাই থয় গতিকে চাধাটো ইৰিটেশ্যন কৰে মানুহজনে ফূৰ্তি পায় মানুহজনে ফূৰ্তি পায় চাধাটো এটা ইৰিটেশ্যন কৰিছে কিন্তু সেই ইৰিটেশ্যনটোৱে মুখৰ ভিতৰৰ যিটো পাতল চামনি আছে আমি মিউকোছা বুলি কওঁ তাত ইৰিটেশ্যন কৰি কৰি তাৰ চেলখিনি ইৰিটেটেড হৈ যায় বোলে তাৰ স্বভাৱটো পৰিৱৰ্তন হৈ যায় গতিকে আপুনি নাখালে সেইখিনি নহয় গতিকে প্ৰাইমেৰী প্ৰিভেনশ্যনত হৈছে আপুনি কিছুমান বস্তু বাদ দিয়ক ছেকেণ্ডেৰী প্ৰিভেনশ্যন হৈছে আপুনি সোনকালে ধৰা পেলাওক সোনকালে ধৰা পেলাওক কেনেকৈ লক্ষণখিনি জানিব লাগিব গাঁৱৰ শিক্ষকজনে বা ছাত্ৰজনে বা খেতিয়কজনে জানিব লাগিব যে তেওঁৰ নাকেৰে তেজ ওলাইছে তেওঁৰ মুখৰ গহ্বৰত এটা সৰু ঘাঁ হৈছে তেওঁৰ খাওঁতে ক'ৰবাত লাগিছে খাওঁতে বিষাইছে ঠিক আছে সাতদিন বিষাইছে ৰৈছে কিন্তু সাতদিনৰ পিছতো বিষাই আছে বুকত খানা খাদ্য বাজি গৈছে তাৰ খোৱাৰ পিছত বমি আছে পেটত যদি কেঞ্চাৰ হয় বা বুকতে খাদ্য নলী যদি বেছি হয় খাদ্যৰ বস্তুখিনি তললৈ নগৈ সেই ওপৰফালে মাৰি দিয়ে সেইটো বমি হয় এতিয়া পেচাবত যদি তেজ গৈছে সেইটো ব্লাডাৰ মূত্ৰাশয়ৰ কেঞ্চাৰৰ এটা লক্ষণ ঠিক তেনেকৈ যদি পেচাব বন্ধ হৈছে পেচাব নহয় তাৰপিছত বাৰে বাৰে পেচাব কৰিবলৈ সেইটো প্ৰষ্টেট মতা মানুহৰ প্ৰষ্টেটৰ বেমাৰ সেইটো এতিয়া আহোঁ তিৰোতা মানুহৰ বেমাৰলৈ মূলত বাকী কেঞ্চাৰখিনিও তিৰোতা মানুহৰ হয় বিশেষ বেমাৰ দুটা হৈছে এটা হ'ল স্তনৰ কৰ্কট আৰু এটা হৈছে জৰায়ুৰ কৰ্কট স্তনৰ কৰ্কটটো স্তনৰ বিষয়ে কৈছোঁ স্তনটো শৰীৰত এটা উপৰুৱা অৰ্গেন কাৰণ তাৰ মাজত হেৰি নাই মাংস নাই হাড় নাই ওপৰতে থাকে গতিকে স্তনটো মহিলা এগৰাকীয়ে নিজেই পৰীক্ষা কৰিব পাৰে তেওঁ যদি স্তনটোত হাত দি পিহি চাওঁতে দেখিলে যে এটা বুটমাহ মগুমাহৰ নিচিনা লাগিছে এই লাগাটো কেইদিনমান আছে সেইটো কেঞ্চাৰ হ'ব পাৰে আৰু যদি সেইটো কেঞ্চাৰ হয় সেইটো একদম আৰ্লি ষ্টেজত ধৰিব লাগে এটা বুটৰ চাইজ মানে এক চেণ্টিমিটাৰৰ তলত গতিকে এক চেণ্টিমিটাৰ তলত যদি আমাৰ এটা কেঞ্চাৰ ধৰা পৰে ব্ৰেষ্টত সেইটো আমাৰ টি ওৱান বুলি কওঁ আমি টিউমাৰ ওৱান গতিকে তিৰোতাজনীক যদি আমি শিকাওঁ যে আপোনাৰ ব্ৰেষ্ট দুটা আপুনি মাজে মাজে পৰীক্ষা কৰিব বোলে কিয় পৰীক্ষা কৰিব ক'লে বোলে কৰিবচোন কিবা দিগদাৰি পালে ঠিক তেনেকৈ এইখিনিত আপোনাৰ এই ক্লেভিকলৰ ওপৰত যদি হাতখন দি পিহি দি তাত যদি গুটি উঠে গ্লেণ্ড সেইটো যদি পায় নতুবা কাষলতিত যদি গা ধোওঁতে চাবোনখানা হাতেৰে পিছল পিছল হাতেৰে কাষলতি তেনেকৈ দিয়ে এনেকৈ দিয়ে তেওঁ গুটি থাকিলে ধৰা পৰিব সেই তিৰোতাজনী যদি স্বাস্থ্যৰ প্ৰতি তেওঁ কেয়াৰফুল হয় তেতিয়াহ'লে তেওঁৰ ওচৰৰ ডাক্তৰৰ তাত দৌৰি আহিব ছাৰ মোৰটো এনেকৈ হৈছে এই আমাৰ হেৰি বাইদেউ কৈছিলে শৰ্মা বাইদেউ কৈছিলে ছাৰ আপোনাক একদম আচলতে মোৰ মনত পৰিছে আপোনাৰ কথাৰ মাজতে মই আপোনাক ৰখাইছোঁ মোৰ এনেকুৱা এটি অনুষ্ঠানৰ পৰাই মই আপোনাক এটি কওঁ যদি আমাৰ মানুহখিনিয়ে এই লক্ষণবিলাক জানে যে কি কি লক্ষণ হ'লে আমাৰ কেঞ্চাৰ হ'ব পাৰে আমি আৰম্ভণিতে নিশ্চয় আমি ধৰিব পাৰোঁ আমাৰ এনেকুৱা এটি অনুষ্ঠানতে মোৰ মনত আছে মোৰ সম্পৰ্কীয় মোৰ ঘৰৰ মানুহ এগৰাকীয়ে এনেকুৱা যেতিয়া আপোনাৰ দৰে এগৰাকী ডক্টৰে যেতিয়া এনেকুৱা কথা কৈ আছিলে তেওঁ সিদিনা সেই অনুষ্ঠানটি চাই পেলাই তেওঁ তেতিয়া তেওঁৰ অনুভৱ হৈছিলে যে ডক্টৰে যিখিনি কথা কৈছে মোৰো তেনেকুৱা তেওঁ নিজে অনুভৱ কৰিছে যে মোৰ লগত মিলিছে আৰু তাৰপিছত তেওঁ ডক্টৰৰ ওচৰলৈ গৈছিলে আৰু একেবাৰে লাষ্ট ষ্টেজত আচলতে ধৰা পৰিছিলে আৰু আমাকে দুখৰ বিষয় যে এমাহ ডেৰমাহ পিছত তেওঁ ঢুকাইছিলে গতিকে খুবেই প্ৰয়োজন আমাৰ আটাইখিনি মহিলাৰ কাৰণে যে গোটেইখিনি কেনেকুৱা ধৰণৰ লক্ষণ হ'লে আমাৰ কেঞ্চাৰ কৰ্কট হ'ব পাৰে আমি জনাটো আচলতে খুবেই প্ৰয়োজন তাৰ কাৰণে নিশ্চয় সজাগতাৰ প্ৰয়োজন আছে মানে গাঁৱৰ ল'ৰা ছোৱালী বা টাউনৰে ধৰা ল'ৰা ছোৱালীয়ে কখ ঘ বা এ বি চি ডি নাজানে সেই নজনা ডক্টৰটো বাচ্চাটো নহয় সেই নজনা ডক্টৰ গাৰ্জেন এডুকেশ্যন চিষ্টেমৰ দোষ আছে ঠিক তেনেকৈ আমাৰ হেল্থ কেয়াৰ চিষ্টেমৰ দোষ থাকিব যদি গাঁৱৰ মানুহ বা সাধাৰণ ৰাইজে এই বিষয়ে নাজানে কিয় নাজানে তেওঁলোকে নজনাটো দোষটো প্ৰধানত আমি আমি নকওঁ কাৰণে নাজানে আমি বুজাব পৰা নাই কাৰণে তেওঁলোকে নাজানে সেইকাৰণে আপোনাৰ হেল্থ কেয়াৰ চিষ্টেমত কি কৰিছে এৱাৰনেছ কেম্প কৰে আপোনালোকে টিভিত কিমান দি আছে টিবি কেঞ্চাৰৰ বিষয়ে দি আছে ঠিক তেনেকৈ আমি কেম্পবিলাকত গৈ গৈ আছোঁ যে প্ৰিভেনশ্যন কৰিব লাগে এইটো খাব নালাগে সেইটো খাব নালাগে এনেকুৱা খাব লাগে এনেকুৱা কৰিব লাগে এনেকুৱা হ'লে সোনকালে আহিব লাগে এতিয়া লক্ষণৰ ওপৰৰখিনি ক'লোঁ আপোনাক পেচাবৰ তেজ যোৱা ক'লোঁ এটা বস্তু ৰৈ গৈছে কৈ দিওঁ
তিৰোতা মানুহৰ জৰায়ত এটো মাহেকীয়া হৈ থাকে মাহে মাহে এটা চাইকেল হয় তিনি চাৰি দিনৰ চাইকেল কেতিয়াবা কি হয় এটা দুটা চাইকেলত তেজ বেছি যায় ঠিক আছে পিছৰ চাইকেলত যদি বেছি যায় তেওঁজন গাইনোকলজিষ্টক দেখাব লাগে দেখালে যে কেঞ্চাৰ হ'ব ভাবিব নালাগে তেজটো কিয় বেছি হৈছে নতুবা সেইটো গোন্ধাইছে বা মেন্সটো ইনষ্টেড অফ আঠাইছ দিনৰ মূৰে মূৰে নহয় পেলাই দহ দিনৰ বাৰ দিনৰটো মেন্স হৈছে তেতিয়া কিন্তু ডাক্তৰৰ ওচৰত আহিব লাগিব অভিজ্ঞ ডাক্তৰৰ ওচৰত আহিব লাগিব ডাক্তৰে যদি নকয় ৰোগীয়েও ক'ব লাগিব ছাৰ মোৰ কেঞ্চাৰ হ'ব পাৰে নেকি কেতিয়াবা ডাক্তৰে বহুত বেমাৰ হিচাপে এইটো ভাৱটো নকৰিব পাৰে সেইটো ভুল হ'ব বাৰু যেতিয়া ডাক্তৰে তাৰমানে এটা কিছুমান স্পেচিফিক টেষ্ট আছে সেইখিনি কৰি চালে একদম আৰামছে একদম সহজে জ্বৰ আৰু কেঞ্চাৰ ধৰা পৰে এটা মই এটা ভাল খবৰ দিছোঁ যে আমি ষ্টেজ থ্ৰী আৰু ষ্টেজ ফ'ৰত জ্বৰ আৰু কেঞ্চাৰ মই বিৱৰণ থাকোঁতে পালোঁ আজিকালি তাৰমানে মানুহ ইমান জনা হ'ল এতিয়া আমাৰ হস্পিটেলত এতিয়া ষ্টেজ ওৱানত আমি কেছ পাই আছোঁ এইটো তাৰমানে এৱেৰনেছ সজাগতাৰ কাৰণে এইটো সুবিধা হৈছে গতিকে মানুহ এজন দেৰিকৈ আহিলে আপুনি একো কৰিব নোৱাৰে ষ্টেজ ফ'ৰত যেতিয়া আহিব আপুনি অনুকম্প দেখাব পাৰে চিকিৎসা কৰিব পাৰে কনচলেশ্যন দিব পাৰে কিন্তু মানুহজনৰ জীৱনটোত লাভ একো কৰি দিব নোৱাৰে তথাপিও মানুহজনৰ কাৰণে কৰিব লগা কাম বহুত থাকে এটা মানে হলিষ্টিক এপ্ৰ'চ এটা থাকে তেওঁৰ পেলিয়েটিভ এপ্ৰ'চ এটা থাকে তেওঁৰ এটা চাইক'লজিকেল এপ্ৰ'চ এটা থাকে সেইবিলাক কৰা যায় কিন্তু বেমাৰটো যিটো কৰ্কট ৰোগ ষ্টেজ ফ'ৰত সাধাৰণতে আপুনি একো লাভ দিব নোৱাৰে যদি একো কৰিব নোৱাৰে ইমান কষ্ট মানুহৰ ইমান মানসিক কষ্ট আৰ্থিক কষ্ট অহা যোৱা কষ্ট ফেমিলিৰ বাকী মেম্বাৰৰ কষ্ট এইখিনি নহ'বৰ কাৰণে প্ৰত্যেকটা পৰিয়ালে জানিব লাগিব সজাগ হ'ব লাগিব আৰু সোনকালে বেমাৰটো ধৰা পেলাব লাগিব আৰু আপুনি আচৰিত মাৰিব সোনকালে ধৰা পেলালে আমাৰ ইয়াতে সোনকালে ধৰা পৰিল ষ্টেজ টু ধৰা পৰিল কিন্তু পেচেণ্ট চিকিৎসাৰ কাৰণে আছে তিনি মাহৰ মূৰত ষ্টেজ টু গৈ ষ্টেজ ফ'ৰ পালে গতিকে দুটা শব্দ যথেষ্ট হৈছে ষ্টেজ টুৰ পৰা ষ্টেজ ফ'ৰ যাবৰ কাৰণে যথেষ্ট সময় গতিকে সোনকালে ধৰা পেলাওঁতে কমা দাড়িটো কেতিয়া দিব যে সোনকালে ধৰা পেলালো আৰু সোনকালে ঠিকমতে আমি চিকিৎসা কৰিলোঁ তাৰপিছতে দাড়ি তাৰমানে তেতিয়াই বাক্যটো কমপ্লিট হ'ব সঁচাকৈ আচলতে আজি মঞ্চৰ পৰা আমাৰ মই বিশেষকৈ চাই যিখিনি আমাৰ মহিলাসকলক মই বিশেষ ক'ব বিচাৰিছোঁ যে স্তন কেঞ্চাৰ আৰু জৰাৰ কেঞ্চাৰৰ কথা কৈছে আপোনালোক অৱহেলা নকৰিব নিজে আমাৰ আচলতে মহিলাখিনিয়ে নিজৰ শৰীৰটোক লৈ খুব বেছি অৱহেলা কৰা দেখা যায় আচলতে যদি কিবা যিখিনি আমাৰ প্ৰাকৃতিকভাৱে হৈ থাকে তাতকৈ যদি অকণমান আমি কিবা বেলেগ দেখোঁ আমি অৱহেলা নকৰি আমি সোনকালে আচলতে ডক্টৰৰ পৰামৰ্শ লোৱা উচিত ছাৰ এইখিনিতে যিহেতু আপুনি স্তন কেঞ্চাৰ আৰু জৰাৰ কেঞ্চাৰৰ কথা ক'লে মই এইকাৰণে গুৰুত্ব বেছি দিব বিচাৰিছোঁ যে আমাৰ মহিলাসকলে অকণমান সংকোচ কৰে এই ক্ষেত্ৰত ক'বলৈ গতিকে তেওঁলোকৰ সেই যিটো ৰোগৰ তেওঁলোকৰ সেই পৰ্যায়টো বহুত ওপৰলৈ বেছিলৈ গুচি যায় আচলতে তেওঁলোকে মানুহক ঘৰৰ মানুহক ক'বলৈ অকণমান দিগদাৰ পায় বা ডক্টৰৰ ওচৰত যাবলৈ দিগদাৰ পায় গতিকে এই দুটা ৰোগ যে স্তনৰ কৰ্কট আৰু জৰাৰ কৰ্কট কিমান বয়সৰ পিছৰ মহিলাৰ আচলতে হোৱাৰ বেছি চান্স থাকে স্তনৰটো আপোনাৰ যেতিয়াৰ পৰা আপোনাৰ এই ইষ্ট্ৰোজেন চিকিৎসন হৈ গ'ল আৰু মেনাৰ্কিৰ পিছৰ পৰাই চান্সটো থাকে 35 ইয়াৰ্ছৰ পৰা আমি প্ৰত্যেক বছৰে সেই মহিলাবিলাকক চাব লাগে তেওঁলোকে কাৰোবাক দেখাব লাগে আৰু জ্বৰৰ ঠিক তেনেকৈ 30 বছৰৰ পৰা আগতে আমি 60 বছৰ 50 বছৰতে এইবিলাক বেমাৰী পাইছিলোঁ কিন্তু আজিকালি কি হৈছে একেবাৰে কম বয়সতে বেমাৰবিলাক হৈছে কাৰকবিলাক আগতীয়াকৈ হ'ব ধৰিছে গতিকে তেওঁলোকক আমি সোনকালে যে 30 আমি 30 ইয়াৰ্ছটো এটা লিমিট কৰি দিলোঁ 30ৰ ওপৰত যাতে অন্তত বছৰত এবাৰ এজন ডাক্তৰৰ সৈতে পৰীক্ষা কৰে তেতিয়াহ'লে বহুত ছেফ মানে যদি আমি তেনেকুৱা একো লক্ষণ নেদেখোঁ তথাপিও আমি বছৰত অন্তত এবাৰ পৰীক্ষা কৰাটো উচিত সকলোৰে কাৰণে এই লক্ষণটোৰ কথা হৈছে লক্ষণ মানে আপুনি যিটো আপোনাৰ পাৰ্চেপশ্যন যিটো মোৰ পাৰ্চেপশ্যন যিটো আৰু সেই মহিলাটোৰ পাৰ্চেপশ্যনটো বেলেগ বেলেগ আপুনি অলপ আগতে ক'লে যে মহিলাবিলাকে লাজ কৰে লাজ কৰি নেদেখায় ইয়াৰ লগত আৰু এটা ফেক্টৰ আছে সেইটো আপোনালোকে বেয়া নাপাব যে মহিলাবিলাকক হাজবেণ্ডবিলাকে গিৰিয়েকবিলাকেও তাৰমানে অকণমান আঁতৰত ৰাখে বিশেষকৈ গাঁৱত পুৰুষজনৰ যদি বেমাৰ হয় তেওঁ দৌৰা দৌৰিকৈ দেখালে মহিলাই হ'ব ঠিক আছে গৈ আছোঁ এমাহ দুমাহ দেৰি হ'ল এইটো এটা ৰিভাৰ্ছ আছে চহৰৰ যিখিনি মহিলা তেওঁলোক কিন্তু পুৰুষতকৈ বেছি হেল্থ কনচিয়াছ চহৰৰ মহিলাই সাধাৰণতে অলপ বেমাৰতে সাধাৰণ বেমাৰতে বেছিকৈ দেখায় এইটো এটা পজিটিভ ছাইড কিন্তু গাঁৱত বাস কৰা মহিলাখিনিৰ এটা হ'ল লাজ এটা হ'ল ঘৰৰ মানুহে নানা এটা হ'ল আৰ্থিক বহুতকেইটা ফেক্টৰ আছে আমি যেন যিকোনো পদ্ধতিত তাৰমানে তেওঁলোকক সোনকালে ডাক্তৰৰ ওচৰত আনিব লাগিব আৰু লক্ষণকেইটাৰ যদি দুটা বা তিনিটা লক্ষণ আছে তেতিয়াহ'লে তেওঁলোকে লগালগ পৰীক্ষা কৰি মই বেমাৰটো আছে বুলি নকওঁ বেমাৰটো নাইটো প্ৰমাণ কৰক আমি পজিটিভ ছাইডত আহোঁ তেওঁ পৰীক্ষা কৰি গম পালে হয়তো
ইখিনি করিলো গল খরচ আল্ট্রাসাউন্ডে রহন খরচ গল গল ঠিকই আছে এটা আমি নির্ভয় হৈ থাকিলো যে আমার নাই তেনে কোয়া যদি পজিটিভ টাকা তো মারি পেলব না ওটিকে তেওর বেমার তো নহক তেওলোকে নহুয়াটো প্রমাণ করে যাও আর যদি হয় ডাক্তারে কব নহয় ওটিকে তেনে কই পরীক্ষা করিলে ফোনকালে ধরা পড়িব আর এতিয়া আপনার বর্তমান হেলথ ডিপার্টমেন্টে আপনার ডিব্রুগড় জোরহাট তেজপুর বরপেটা এইবিলাকত তাৰমানে ক্যান্সারের মেশিনারিজ একদম যি লাগে তাকে আনিব ধরেছে আর ঠিক মানুষ পয়া টান এক্সপার্ট মানুষ মানুষও তেনেকে তৈরি হব ধরেছে গতি গোলাঘাটের মানুষজন বা শিবসাগরের মানুষজন লক্ষিমপুরের মানুষজন একদম গুয়াহাটিত আহিব লাগিব বলে কথা না থাকিব ওসরতে চিকিৎসা আর যদি লেভেল কিছুমান করেছে হেকিনি স্যার মই অকমান আপনাক রখাছে যেহেতু আমার সময় কম মই আপনাক এটি আপনি যেবিলাক লক্ষণের কথা কলে যেবিলাক আমার ক্যান্সারের আছে এজন মানুহের যদি অনুভব করেছে যে মোর এনেকুয়া হয়েছে নাকি বা হব পারে বা তারপর তেও কলে যাব প্রথমে কোত যাব ক্যান্সার কিবা তেনকো নির্দিষ্ট ক্যান্সার ইনস্টিটিউট যাব ক্যান্সার প্রতিষ্ঠান যাব না বেলেগ যে কোনো হসপিটালতে যাব পারে এটু সাইট ওয়াইজ ভেরি করব মই ধরক এটা মানুষ টিল আছে টিলটো ক্যান্সার হয় এটু মেলানোমা বলি কয় এই যে কলা হেতু গতি টিলটো আছে আছে একদম সরুপে দেখেছে হঠাৎ টিলটো যাওয়া দুই মাস ডাঙর হয়ে গেল টিলটো ডাঙর হয়ে তার ডাঙর হয়েছে নতুবা তার খুজাইছে আগতে নাছিল অস্বাভাবিকভাবে খুজাইছে বা তাতে থোড়া ঘা হয়েছে সেই স্টেজতে এজন সার্জনত যাব লাগবে কারণ যদি এটা ক্যান্সার নয় সার্জনে লোকালি তাক একটা সরুকে অপারেশন করে বসা দিব কিন্তু যদি দেরি হয় সেই টিলটোর পরা ওসর গ্রন্থিবিলাক স্প্রেড হব আর ইয়ার একটা টেন্ডেন্সি আছে লিভারত স্প্রেড হওয়া গতি একটা সাধারণভাবে অপারেশন করে ভাল করব একটা বেমার একটা শেষত গিয়ে ডাক্তারে একো টাচ করব না লিভার স্প্রেড হওয়ার কি করব দামি দামি ঔষধ দিব তারও দুবছর বাঁচি থাকার চান্সে বহুত কম গতি টিলটো হলে তেনেকা নাকেরে ব্লিডিং হলে ইএনটি ডাক্তারের সরত যাব জিভা হলে যে কোনো এজন ডাক্তারে চাব তথাপি ইএনটি ডাক্তারে চাব জিভাখনটো নিজেও দেখা পায় জিভার গুড়িও চাবার কারণে এডাল টাং ডিপ্রেসর এডাল শেপ এটা বস্তু দিয়ে জিভার গুড়িতে চা যায় আজিকালি এন্ডোস্কোপি প্রতি শহরত আছে ইভেন এডভান্স গাঁওবিলাকত আছে এন্ডোস্কোপির ব্যবস্থা গতি এইখানে করব লাগবে নিজের দেহাটো বসাবর কারণে এইখানে করে দিব লাগবে তারপর যেনেকে যে পর্যায়ে যাব লাগে যে পর্যায়ে যাব লাগে ডক্টরে পরামর্শ করে লোকাল ডাক্তার খিনি তেওঁলোকে সেটা গাইডেন্স দিব লাগিব আর যদি তেওঁলোকে গাইড নকরে তেওঁলোক অপরাধী তেওঁলোক অপরাধী বলে ধরা হব যে এওঁর লিভারটো ডাঙর হয়েছে স্যার আপনার বহুত ধন্যবাদ জানাইছে আসলে আজি মোর মনত আর বহুতখিনি কথা আহি আছিল আমার দর্শকর জানিবলগী আছে কিন্তু আমার সময় হয়ে আছে আমার অনুষ্ঠান সামৰিব লাগিব আপনার ধন্যবাদ জানাইছো আর আশা করছো পুনৰ আপনার এইদরে আমি লগ পাম ধন্যবাদ আপনালোকক আমি আমার তরফৰ পৰা অনুরোধ করছো যে স্যারে যে যেখিনি কথা কলে কর্কট রোগের ক্ষেত্রে যে সজাগতার কথা আপনার সজাগ হোক আর বিশেষকে মাদক দ্রব্যের পৰা আপনার দূরত থাকক আর এই মারাত্মক রোগ এই জটিল রোগ কর্কট রোগের পৰা আপনার হয় সাধা আপনাদের এভয়েড করক আর মারাত্মক রোগ এই কর্কট রোগের পর আপনার বাঁচি থাকুক তাই কামনা করে আপনার সকলের সুস্বাস্থ্য কামনা করে আমার আজির অনুষ্ঠান ইমানতে সামরিছো ধন্যবাদ।